নকৰিবা অনাথক চিন্তা পুত্ৰজনে অচিৰেই লভিব ধৰ্মৰাজৰ আৰু নদী ৰূপ ধাৰণ কৰি পুত্ৰীজনীয়ে চিৰকাল প্ৰবাহিত হ'ব ধৰাৰ লক্ষ্য ৰাখিবই থয় কীৰ্তি যমুনা নামেৰে। যম আৰু জমিৰ দৰে পুত্ৰ শনিওতো আমাৰেই সন্তান। কেৱল তোমাৰ সন্তান যি সন্তানে উপজি নিজ পিতৃক কথাৰে কহন তেনে অমংগলে পুত্ৰৰ পিতৃত্ব মই কদাপি আৰু গুণাদেৱী পূৰ্বৰ চুক্তি ধৰে তুমি তোমাৰ পুত্ৰক ৰাখিবা গুপ্তভাৱে জগতবাসীৰ সন্মুখীন হ'লে তোমাৰ পুত্ৰ সেই অমংগলীয়া পুত্ৰৰ পিতৃ বুলি মোক জগতে হাঁহিব। চাৰিওদিশে উঠিব কেৱল গংগাধাৰ কলৰত মোৰেই নাম। ৰৈ আছিলো মই তোমাৰ আগমনৰ। কিন্তু মাতৃ খন্তেকতে যে তুমি গুচি যাবা মোক নিঃসংগ কৰি। জানা পুত্ৰ, এই অৰণ্যৰ বাহিৰতো আছে মোৰ অন্য কৰ্তব্য। তেন্তে মাতৃ মই কি তোমাৰ সংসাৰৰ সৈতে যুক্ত নহয়? তুমি মোৰ আচলৰ তেন্তে মাতৃ এই নেকি মোৰ অন্তিম পৰিচয়? পুত্ৰ কোৱা জননী, ব্যক্ত কৰা সত্য পৰিচয় মোৰ। তুমি এইটো কৈছিলা জননী, বৈচিত্ৰ্যময় এই সংসাৰ বহু বিশাল। এই বিশাল জগতত তুমি আৰু পশু পক্ষীগণৰ বাদে নাই নেকি অন্য কোনো মোৰ? শুনা পুত্ৰ, কোৱা জননী। পৰম তেজস্বী সূৰ্যৰ ঔৰসে জন্ম তোমাৰ, পিতৃ তোমাৰ সূৰ্য দেৱতা। কি ক'লা জননী? সূৰ্য দেৱতা
পুত্র মই পুরুষ দেবতার ও মাতৃ অকস্মাতে প্রাণতে ঘটালা বোলা বোলা জননী লৈ বোলা মোক পিতৃৰ সমীপে থাকিম পিতৃৰ ছত্ৰ ছায়াত ধন্য কৰিম এই ধনীৰ জীৱন বোলা জননী কিন্তু পুত্ৰ কিন্তু বুলি ৰৈ গলা কিয় পিতা পুত্ৰৰ মিলনত আৰু নঘটাবা পদ বোলা জননী লৈ বোলা মোক পিতৃৰ সমীপে যদিও বা জন্ম লভিলা তুমি ৰবিৰ ৰৌৰখে তথাপিতো সূৰ্য দেৱতাই তোমাক নিজ পুত্ৰ বুলি কদাপিতো নকৰে স্বীকাৰ। আহিব মাতৃ তুমি এবাৰো কোৱা জননী এক পুত্ৰীয়ে নিজ পুত্ৰক নকৰে স্বীকাৰ এয়াই দাৰুণ সত্য পুত্ৰ আছে অন্তৰালত ইয়াৰো এক অন্য কাৰণ উপজিয়েই তুমি বক্ৰদৃষ্টি নিক্ষেপ কৰিছিলা তম পিতৃৰ ওপৰত ফলত ক্ষণিকতে সূৰ্য দেৱতাৰ ঘটিছিল গ্ৰহণ লভিছিল অপমানবোৰ তেতিয়াই কৰিছিল প্ৰতিজ্ঞা কঠোৰ যি পুত্ৰই উপজিয়ে নিজ পিতৃৰ ঘটালে গ্ৰহণ সেই পুত্ৰৰ পিতৃত্ব সূৰ্য দেৱতাই কদাপিতো নকৰে স্বীকাৰ। যি বক্ৰ দৃষ্টিৰ বাবে বঞ্চিত হওঁ মই পিতৃৰ স্নেহ অমৃতৰ পৰা তেনে বক্ৰ দৃষ্টি অভিশাপ কেৱল তোৰ ভাগ্য এয়া মোৰ বাবে নালাগে এনে অভিশাপ মোক নালাগে এনে অভিশাপ শনি তোমাৰ স্বজন হৈছে জীৱক কৰ্মফলৰ প্ৰদানৰ হেতু তোমাৰ জন্মৰ সময়ত স্বয়ং প্ৰভু বিষ্ণুৱে এই কথা কৈ গ'ল উচিত সময়ত সকলোতে বুজিবা ভালদৰে মানুহ ধৈৰ্যৰে অপেক্ষা ৰখাহে সুবৰ্ণ ক্ষণ তাৰ পুত্ৰ মই যাওঁ পুনৰ সূৰ্য লোকলৈ সংজ্ঞাদেৱীৰ প্ৰতিবিম্ব ছায়া মই পালন কৰোঁগৈ নিজ ধৰ্ম পুনৰাই কালিলৈ লগ সম্পুত্ৰ বিদায় পুত্ৰ জননী বেদীৰ প্ৰতিমা জননী বিহীন এই চৰাচৰ জগত অধিকাৰ নাই বৰ্তি থকা ধ্বংস হ'ব সকলো বক্ৰ দৃষ্টি মোৰ চৈত্ৰ জীৱন প্ৰয়োগ কৰিম সৃষ্টি ধ্বংসৰ হেতু বুজিব সকলোৱে এই শনিৰ মহিমা মাতৃ দেৱী মোৰ নাজানি কৰিলো মহামূল্য অমূল্য ৰতন তুমি গৌৰৱেৰে উজলালা স্বীকাৰ কৰোঁ আশা পুত্ৰ কৰা সেই স্নেহালিংগন হে পিতৃবন তব পদতলে মোক পৰাস্ত এই অধৰ্মৰ বাবে হ'ল এনে অবাঞ্ছিত ঘটনা ভগৱন্ত শ্ৰী বিষ্ণুৰ আদেশ অনুক্ৰমে তোমাক দেৱ সমাজত প্ৰদান কৰি দেৱ সমাজৰ
কৰ্মফল প্ৰদানৰ ঘোষণা কৰিলো প্ৰদান জননী ছায়াৰ অস্তিত্ব নকৰিলে প্ৰদান কৰ্ম ফল দাতা গুৰু ভাৰ গ্ৰহণ কৰা মোৰ বাবে তেন্তে সেয়েই কথা ছায়া দেৱীৰ মৰ্যাদা কৰিলো প্ৰদান তেন্তে প্ৰভু আজি সন্তে মই কৰ্ম ফল দাতা গুৰু ভাৰ কৰিলো গ্ৰহণ